নমস্কাৰ, পিয়ানিছৰ সাংস্কৃতিক অনুষ্ঠান শিল্পীৰ কথালৈ আপোনালোকক স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই ৰক্তিমা শইকীয়া, আৰু মই আপোনালোকক কথা দিছিলোঁ যে আমাৰ এই অনুষ্ঠানত অসমৰ প্ৰতিষ্ঠিত শিল্পীয়ে নহয়, আমাৰ এই অনুষ্ঠানত ৰাজ্যৰ চুকে কোণে থকা বিভিন্ন বহুকেইজন শিল্পীক আমাৰ এই অনুষ্ঠানত এই মঞ্চ দিয়া হ'ব। আৰু আজি মোৰ লগত উপস্থিত আছে কণ্ঠশিল্পী জিৎ শ্বাহজাহান। প্ৰথমেই মই আপোনালোক দুয়োকে আমাৰ এই পিয়ানিজলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। মই পি আই নিজৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। অনুষ্ঠানৰ আৰম্ভণিতেই কি শুনাবা পি আই নিজৰ দৰ্শকসকলক? মই ভূপেন হাজৰিকা দেৱৰ এফাকি গীত গাম বুলি ভাবি আহিছিলোঁ ঘৰৰ পৰা। ঠিক আছে, তেনেহ'লে তুমি ভূপেন হাজৰিকা দেৱৰে এটি গীত গাই আমাৰ এই অনুষ্ঠান আৰম্ভণি কৰা। ঠিক আছে। মোৰ গান বহু আস্থাহীনতা বিপরীতে গভীর আস্থার গান, মোর গান কল্পনা বিলাসর বিপরীতে সত্য প্রশস্তির ধ্যান, মোর গান বহু আস্থাহীনতা বিপরীতে গভীর আস্থার গান। ধন্যবাদ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিলে উদীয়মান কণ্ঠশিল্পী জিৎ শ্বাহজাহান, আৰু তেখেতৰ পৰাও আজি আমি জানিবলৈ চেষ্টা কৰিম তেখেতৰ ব্যক্তিগত জীৱনৰ কিছুমান বিষয়ে, কিহৰ কাৰণে তেখেতে সংগীত জীৱনলৈ আহিলে বা তেখেতৰ ঘৰ ক'ত আৰু কাৰ অনুপ্ৰেৰণা লাভ কৰি সংগীত জীৱনত আৰম্ভণি লাভ কৰিছে। তোমাৰ জন্মস্থান ক'ত? ডুমুনিচকী উত্তৰ চুবা। আৰু মা দেউতাৰ নাম? মাৰ নাম মিছ মেহৰুন্নেছা আৰু আব্বাৰ নাম হে চাহাবুল আলী। সংগীত জীৱনলৈ অহাৰ অনুপ্ৰেৰণা হিচাপে কাক পাইছিলা তুমি? মই মা দেউতাকে পাইছোঁ। মা দেউতা আৰু মোৰ টিচাৰ আছে, তেওঁলোকে আগবঢ়াই নিছে মোক। তোমাৰ শিক্ষাগুৰুৰ নাম কি? আদিত্যনাথ ছাৰ, মূৰ্চনা সংগীত বিদ্যালয়, মই তাতে শিক্ষা গ্ৰহণ কৰোঁ সংগীতৰ। আমি আৰু কথা পাতি যাম, এই মুহূৰ্তত তুমি কি শুনাবা পিয়ানিজৰ দৰ্শকক? মই জুবিনদাৰ গীত এটি শুনাম। ঠিক আছে, তেনেহ'লে তুমি জুবিনদাৰ কোনটো গাত শুনাবা? মায়া মাথো মায়া। জুবিনদাক ভাল লাগে? হয়, মোৰ ফেভৰেট ছিংগাৰ জুবিনদা, মোৰ ফেভৰেট ছিংগাৰ। ঠিক আছে, তেনেহ'লে তোমাৰ মুখেদি আমি শুনিম জুবিনদাৰ এটি সুন্দৰ সংগীত। হয়। মায়া মায়া মাথো মায়া, মায়া মায়া মাথো মায়া, মায়া বড়া দুচকুল ইয়া জুৰি আচাহিব দূৰণিৰে জোনা কি হয় ৰলা কিয় হে মায়া মায়া মাথো মায়া, তুমি জানো সচানে মৰ মৰে মায়া। সাগৰৰ দৰে গভীৰ তুমি অনা মৰমকে লৈ আছোঁ জীয়া, দেহে মনে আশা যদি বাৰে বাৰ গুচি যোৱা মোৰ কিয় কন্দুৱা, নানিবা সেৱে কাৰাতি
মেলা মুখনি হে মায়া মায়া মাথু মায়া তুমি জানো সানে মৰ মৰে মায়া। আমি জিতৰ পৰা গান শুনি যাম আৰু তেখেতৰ লগত কথা পাতি যাম। এইকণতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বিৰতি পিছত পুনৰ স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠান শিল্পীৰ কথালৈ। আৰু আজি মোৰ লগত উপস্থিত আছে উদীয়মান কণ্ঠশিল্পী জিত শ্বাহজাহান। মা আৰু দেউতা দুয়োজনৰ ভিতৰত তোমাক সংগীতৰ প্ৰতি কোনজনে বেছি ছাপৰ্ট কৰে? বেছি ছাপৰ্ট দুয়োজনে কৰে, হ'লেও মা বেছি কৰে অলপ। বিভিন্ন মঞ্চত তুমি গীত পৰিৱেশন কৰিছা নাই? কৰিছোঁ। তুমি ক'ত ক'ত গীত পৰিৱেশন কৰিব গৈছা? যিদিনাখনে আমাৰ তাতে মঙ্গলদৈত গৈছিলোঁ আৰু মঙ্গলদৈ বাদে বিভিন্ন ডিষ্ট্ৰিক্টবিলাকত তুমি গৈছা নাই গীত পৰিৱেশন কৰিবলৈ? গৈছোঁ কলাইগাঁও, নলবাৰীত আছে আৰু 28 তাৰিখ আছে। আৰু তোমাৰ যেতিয়া তুমি যেতিয়া বিহু বিভিন্ন মঞ্চ গীত পৰিৱেশন কৰিবৰ কাৰণে যোৱা, তোমাৰ লগত কোন যায়, মা যায় নে দেউতা যায়? দুয়োজনে যায়। দুইজনে যিহেতু যায়, তুমি মা দেউতাক লৈ পেলাই কিবা গীত এটা আমাক শুনাবা নেকি? ঠিক আছে, শুনাম। তো কিতনি অচ্ছি হে তো কিতনি বলি হে প্যারি প্যারি হে ও মা ও মা ও মা ও মা তো কিতনি অচ্ছি হে তো কিতনি বলি হে প্যারি প্যারি হে ও মা ও মা ও মা ও মা কিয়ে জো দুনিয়া হ্যা ইয়ে বন হ্যা কা তো কা তু ফুলবাড়ি হ্যা ও মা ও মা ও মা ও মা দুখন লাগি মাতৰি অখিয়া দুখন লাগি মাতৰি অখিয়া মেৰে লিয়ে জাগি হে তু সারি সারি রাতিয়া ও মেরে নিন্দিয়া পে অপনি নিন্দিয়া ভি তুনে ওয়ারি হে ও মা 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 ও মা। তুমি খুব সুন্দৰকৈ শুনালা গীতটো, মাক লৈ পেলাই তুমি গীতটো শুনালা। মা আৰু দেউতা দুইজনৰ ভিতৰত সকলোতকৈ বেছি কাক ভয় লাগে? ভয় মাক লাগে। মাৰে নাই মায়ে কেতিয়াবা? গালি পাৰে কেতিয়াবা, কেতিয়াবা কেতিয়াবা মাৰে আৰু। তুমি স্কুলীয়া শিক্ষা ক'ত গ্ৰহণ কৰিছা? আমাৰ দুমনি চকী জাতীয় বিদ্যালয়। আৰু এতিয়া কোন ক্লাছত পঢ়ি আছা তুমি? মই এতিয়া ক্লাছ 9 পঢ়ি আছোঁ। স্কুলত গান গাইছা নাই তুমি? গাইছোঁ। কেনেকুৱা লাগে যেতিয়া তোমাক টিচাৰবিলাকে ছাপৰ্ট কৰে বা তুমি প্ৰতিযোগিতাবিলাকত ভাগ লোৱা নাই? খুব ভাল লাগে, ভাগ লওঁ, প্ৰাইজো পাওঁ, ভাল লাগে। স্কুলত টিচাৰে কেনেকুৱা ছাপৰ্ট কৰে সংগীতৰ ক্ষেত্ৰত? ছাপৰ্ট কৰে, টিচাৰসকলে ভাল পায় মই গান গাওঁ, খুব ভালকৈ কৰে ছাপৰ্ট। তুমি যিহেতু ক্লাছ 9 পঢ়ি আছা, অহাবাৰলৈ তুমি মেট্ৰিক দিবা,
মেট্ৰিকৰ সময়ত তুমি বহুত পঢ়িব লগা হ'ব পাৰে, বহুত পঢ়িবও লাগে সেইকণ সময়ত, তুমি সংগীত একেলগে ৰাখিবানে পঢ়াৰ ক্ষেত্ৰত? কেতিয়াবা প্ৰেক্টিচ কৰিম, কিন্তু ষ্টেজ প্ৰগ্ৰেম নকৰোঁ, সেনেকৈ নকৰোঁ। এই মুহূৰ্তত কি শুনাবা পিয়ানিজৰ দৰ্শকক? অসমীয়া গীত এটি গাওঁ। ঠিক আছে তেনেহ'লে। এইখনি গাঁও বুকুৰ আপোন, ইয়াতে দেখোঁ নতুন সপোন, কোনে জুমি চাই জুৰিৰ দাপোন, ভুলৰ পাতত কাজোন কাচোন, এই গাঁও আপোন আপোন, এই গাঁও নিচে আপোন, এইখনি গাঁও বুকুৰ আপোন, ইয়াতে দেখোঁ নতুন সপোন, কোনে জুমি চাই জুৰিৰ দাপোন, ভুলৰ পাতত কাজোন কাচোন, এই গাঁও আপোন আপোন, এই গাঁও নিচে আপোন। আগলি বাহত বগলি নাচিছে আল ফুলকৈ কহুৱা হালিছে, আগলি বাহত বগলি নাচিছে আল ফুলকৈ কহুৱা হালিছে, মুখে মুখে হাঁহি দেখোঁ, মুখে মুখে হাঁহি দেখোঁ, ফুলৰ পাতত কাজোন কাচোন, এই গাঁও আপোন আপোন, এই গাঁও নিচে আপোন, এই গাঁও আপোন আপোন, এই গাঁও নিচে আপোন। ধন্যবাদ। ধন্যবাদ জনাইছোঁ, তুমি অতি সুন্দৰকৈ এই গীতটো আমাক গাই শুনালা। যিহেতু তুমি গাঁওখনৰ কথা আমি গীতটো গালা, গাঁৱত কেনেকুৱা লাগে থাকি, বা বন্ধুসকলৰ লগত তোমাৰ যি বন্ধু বান্ধৱ আছে, আবেলি ফুৰিবলৈ যোৱা নাই? কেতিয়াবা কেতিয়াবা যাওঁ, ভাল লাগে বন্ধুৰ লগত থাকি ফুৰি, ভাল পাওঁ মই। তোমাৰ বন্ধুৱে তোমাৰ সংগীতৰ ক্ষেত্ৰত ছাপৰ্ট কৰে নে নকৰে? ছাপৰ্ট কৰে। কেতিয়াবা স্কুলত মানে ক্লাছ অফ থাকিলে বেঞ্চতে টেবুলতে মানে ঢোল বজাই তাতে গাই থাকোঁ একেলগে, ছাপৰ্ট কৰে ভাল বন্ধু মোৰ। বন্ধুকেইজনৰ নাম কি কি? সাজিশ, নেকিপ, ৰিশান, চানি, দীপ আছে আৰু। আমি জিতৰ লগত কথা পাতি যাম, গীত শুনি যাম, কিন্তু এইকণতে সময় হৈছে পুনৰ খন্তেক বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আমাৰ বিশেষ অনুষ্ঠান শিল্পীৰ কথালৈ। আৰু আজি মোৰ লগত উপস্থিত আছে উদীয়মান কণ্ঠশিল্পী জিত শ্বাহজাহান। অসমৰে হওক বা বলিউডৰে হওক, কোনজন সংগীত শিল্পীৰ গান শুনি বেছি ভাল লাগে বা গাই বেছি ভাল লাগে? অসমৰ ক'বলৈ গ'লে ভূপেন হাজৰিকা দেৱ, জুবিন গাৰ্গ, নীলাকাশ আৰু আছে। বলিউডৰ অৰিজিত সিং, আতিফ আছলাম আৰু আগৰ উদিত নাৰায়ণ, এওঁলোকৰ ভাল লাগে। এতিয়ালৈকে তুমি কোনজন সংগীত শিল্পীক অনুকৰণ কৰি পেলাই তুমি বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰিছা? মঞ্চত গীত পৰিৱেশন কৰিছোঁ জুবিন গাৰ্গ আৰু অৰিজিত সিঙৰতোৰ ভাল লাগে আৰু, তেওঁলোকৰ পৰা শিকিব পাৰি, মই বহুত শিকিছোঁ। এই মুহূৰ্তত কি শুনাবা তুমি? হিন্দী গীত এটি শুনাম, জব কোই বাত বিগাড়ে। জব কোই বাত বিগড় যায়ে, ইয়া জব কোই মুশকিল পর যায়ে, তুম দেনা সাথ মেরা ও হম নওয়া। জব কোই বাত বিগড় যায়ে, ইয়া জব কোই মুশকিল পর যায়ে, তুম দেনা সাথ মেরা ও হম নওয়া। না কোই হ্যায়
নাকৈ থা জিন্দগী মে তুমারে সিবা তুম দে না সাথ মেরা ও হম নবা। চাঁদনী জব তক রাত দেতা হর কোই সাথ তুম আগর অন্ধেরোঁ মে না ছোড়না মেরা হাত না ছোড়না মেরা হাত না কোই হ্যায় না কোই থা জিন্দগি মে তুমারে সিবা তুম দে না সাথ মেরা ও হম নওয়ার। জব কোই বাত বিগড় যায়ে ইয়া জব কোই মুশকিল পড় যায়ে তুম দে না সাথ মেরা ও হম নওয়ার ও হম নওয়ার। তুমি ভবিষ্যৎ আৰু বৰ্তমান পৰিকল্পনা কি? তুমি যিহেতু সংগীতৰ লগত জড়িত হৈ আছা, তুমি সংগীতৰ লগতেই তুমি ডাঙৰ হ'লে কি হ'ব বিচাৰা? সংগীতটো যিহেতু মোৰ সৰুৰ পৰা কৰিয়ে আহিছোঁ, সংগীতটো মই নেৰোঁ কেতিয়াও। তাৰোপৰি মই ডক্টৰ হ'ব বিচাৰোঁ। আমি এই অনুষ্ঠানৰ পৰা বিদায় ল'ব লাগিব। বিদায় লোৱাৰ পূৰ্বে তুমি পিয়াইনিজৰ দৰ্শকসকলক কি শুনাবা? মই নতুনকৈ আহি থকা ছবি ৰত্নাকৰৰ এটি গীত গাইছোঁ। ৰাতি ৰাতি শু মোৰ সপোনবোৰে সেদি মোক আকৌ শুই পৰে, পোহৰ পোহৰ মোৰ প্ৰতিটো পুৱা জাগে, তোমাৰ কথা ভাবি তোমালৈ লৰ মাৰে, নেজানো ক'ত তুমি থাকা নেজানো মই ক'ত থাকোঁ, জানো মাথো আমি থাকোঁ সপোন ভাজ। ৰাতি ৰাতি শুই মোৰ সপোনবোৰে সেদি মোক আকৌ শুই পৰে, নিথৰ ৰাতি তোমাৰ বুকুৰ শব্দ শুনো মই, এন্ধাৰ পথত জোনাক ৰাতি হুজে হুজে মই, নেজানো ক'ত তুমি থাকা নেজানো মই ক'ত থাকোঁ, জানো মাথো আমি থাকোঁ সপোন ভাজ। ৰাতি ৰাতি শুই মোৰ সপোনবোৰে সেদি মোক আকৌ শুই পৰে, ৰাতি ৰাতি শুই মোৰ সপোনবোৰে সেদি মোক আকৌ শুই পৰে। ধন্যবাদ। আপোনালোক দুয়োকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই অনুষ্ঠানলৈ আপোনালোক দুয়ো অহাৰ বাবে। পিয়াইনিজৰ দৰ্শকসকলে দেখিলে আজি মোৰ লগত উপস্থিত আছে উদীয়মান কণ্ঠশিল্পী জিৎ শ্বাহজাহান, আৰু তেখেতৰ পৰা আমি গীত শুনিলোঁ আৰু তেখেতৰ বিষয়ে জানিবলৈ আমি চেষ্টা কৰিলোঁ। আৰু এই অনুষ্ঠানৰ পৰা মই ৰক্তিমা শইকীয়াই বিদায় লোৱাৰ সময় আহি পৰিল। ধন্যবাদ।